নমস্কাৰ বন্ধুসকল, মই গোপাল কৃষ্ণ, সকলোকে স্বাগত জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। মই কোনো অখিল গগৈৰ ছাপৰ্টাৰ নহয় বা মই বিজেপিক বেয়া পোৱা মানুহো নহয়। যোনটো দলে যিজন মানুহে ভাল কাম কৰে তেওঁক প্ৰশংসা কৰোঁ, আৰু যদি কোনোবাই বেয়া কাম কৰে, সমাজত যদি বেয়া কাম কৰে আৰু মানৱীয় অধিকাৰ আইন উলংঘ হোৱা দেখোঁ, তেতিয়া মই মোৰ মত আপোনালোকৰ সন্মুখত ৰাখোঁ। অখিল গগৈ ডাঙৰীয়া সন্দৰ্ভত আজি মই এই ভিডিঅ'ৰ জৰিয়তে এই চৰকাৰখনক কিছুমান কথা ক'ব ওলাইছোঁ, আৰু লগতে আমাৰ অসমৰ বিভিন্ন দল সংগঠনসমূহকো দুই চাৰিটা কথা ক'ব বিচাৰিছোঁ, যিকেইটা খুবেই গুৰুত্বপূৰ্ণ কথা আমাৰ বাবে আৰু আমাৰ অসমৰ বাবে। কা আন্দোলনৰ সময়ত অসমত বিভিন্নজন নেতাই হওক, বিভিন্ন দল সংগঠনেই হওক, বিভিন্নজন ব্যক্তিয়ে হওক, যেনেকৈ পাৰে আন্দোলন চলাইছিল। তাৰ ভিতৰত এজন আছিল কৃষক নেতা অখিল গগৈ ডাঙৰীয়া। তেওঁ আন্দোলন কৰি থকা সময়তে যোৰহাটৰ পৰা তেওঁক ধৰি বান্ধি গ্ৰেপ্তাৰ কৰি নিয়া হ'ল জেললৈ, আৰু তেওঁক যিটো গোচৰ দিছিল গোচৰটো শুনক, তেওঁ হেনো সন্ত্ৰাসবাদীৰ লগত ৰিলেশ্যন আছে, সন্ত্ৰাসবাদীৰ লগত, মাওবাদীৰ লগত। তেওঁক কেইদিনমান জেলত ভৰাই থৈ দিয়াৰ পিছত তেওঁ স্বাস্থ্য বৰ বেয়াকৈ অৱনতি ঘটিবলৈ ধৰিলে, তেওঁৰ পেটৰ বিষ হৈ থাকে, জ্বৰত ভুগিবলৈ ধৰিলে। তেওঁক যিমানখিনি চিকিৎসাৰ বাবে খৰধৰ কৰিব লাগিছিল সিমানখিনি কৰা নহ'ল, তথাপিও তেওঁক জি এম চিলৈ লৈ যোৱা গ'ল। জি এম চিত ৰিপৰ্টত ধৰা পৰে যে তেওঁ কিডনিত পাথৰ আৰু খাদ্যনলীত ঘাঁ লাগিছে। আপুনি ভাবি চাওক, খাদ্যনলীত ঘাঁ, এইটো সন্দেহ কৰিবলগীয়া কথা। খাদ্যনলীত ঘাঁ এইটো যদি ভালকৈ তদন্ত কৰা হয় তেনেহ'লে ধৰা পৰিব খাদ্যনলীত ঘাঁ হোৱাৰ কাৰণ। আচৰিত কথা, যিমান দাগি দাগি কিবা দল সংগঠনৰ নেতা ৰেপিষ্টবোৰেই হওক বা ৰাজনৈতিক নেতাবোৰেই হওক, যেতিয়া জেলত থাকি কিবা এটা হ'লে, কিবা বেমাৰ হ'লে খৰধৰ কৰি তেওঁক চিকিৎসা কৰোৱা হয়। কিন্তু এই চিকিৎসা পদ্ধতিটো আমাৰ অখিল গগৈ ডাঙৰীয়াৰ লগত নিমিলিল, তেওঁ বঞ্চিত হৈ ৰ'ল। কিয় কিয় বঞ্চিত হৈ ৰ'ল? এজন নেতাই নিজৰ মাতৃভূমিৰ কাৰণে, অসমৰ হকে মাত দি আজি এনে অৱস্থা। কি আপোনালোকে মাৰি পেলাব বিচাৰিছে নেকি? খাদ্যনলীত ঘাঁ, কিডনিত পাথৰ, যিখিনি সময়ত তেওঁক উচিত চিকিৎসাৰ প্ৰয়োজন আছিল, আপোনালোকে তেওঁক জেলত ভৰাই থৈ দিছে। তাতোতকৈ ডাঙৰ কথা কি জানেনে? এই তেওঁৰ বেমাৰ হোৱা খবৰ পাই তেওঁৰ সতীৰ্থসকল আৰু তেওঁৰ পুত্ৰ আৰু তেওঁৰ পত্নী খবৰ ল'বলৈ গৈছিল। তেওঁৰ সতীৰ্থসকলক বাদেই দিয়ক, তেওঁ পত্নী আৰু পুত্ৰকো লগ কৰিব নিদিলে। কি এই চৰকাৰখনৰ মানৱীয়তা নাই নেকি? মই এই চৰকাৰখনক বিভিন্ন সময় দেখিছোঁ, বহুত ভাল ভাল কামো কৰিছে, কিন্তু সকলোতকৈ বেয়া কাম কৰাৰ ভিতৰত এইটো এটা, মানৱীয় অধিকাৰ উলংঘ কৰিছে। আজি এওঁৰ লগত হৈছে, কালি মোৰ লগত হ'ব, কালি অমুকজনৰ লগত হ'ব। এখন গণতন্ত্ৰৰ দেশ, তেওঁৰ অপৰাধটো কি? কোনোবাই দুৰ্নীতি কৰিলে, কোনোবাই বেয়া কাম কৰিলে তেওঁ উদঙাই দিয়ে। বহুতো দুৰ্নীতিৰ লগত জড়িত মন্ত্ৰী এম এল এৰ যিবিলাক কূট চৰিত্ৰ, সকলো তেওঁ উদঙাই দিয়ে, নাঙঠ কৰি দিয়ে, ৰাইজৰ আগত পৰিচয় কৰাই দিয়ে তেওঁ আচলতে ব্যক্তিজন কি। সেই বস্তুটো হজম হোৱা নাই নেকি বাৰু আপোনালোকৰ? তেনেকুৱা মানুহ এজনক আপুনি আজি জেলত ভৰাই থৈছে। দম আছে যদি উত্তৰ প্ৰদেশৰ উন্নাও জিলাৰ বিজেপিৰ যিজন এম এল এ কুলদীপ চেংগাৰ, তেওঁক ধৰি দেখাওক না। তেওঁ কি কৰিছিল জানেনে? 17 বছৰীয়া ছোৱালী এজনীক ৰেপ কৰিছিলে। যেতিয়া সেই 17 বছৰীয়া ৰেপ হোৱা ছোৱালীজনীৰ পৰিয়ালে তেওঁক কেছ দিছিল, কেছ দিয়াৰ পিছত সেই পৰিয়ালৰ এজন এজনকৈ গোটেইকেইজন, খুৰাই খুৰীয়েক, মাক বাপেক, সকলোকে, কাৰোবাক ট্ৰাক এক্সিডেণ্ট, কাৰোবাক কাৰ এক্সিডেণ্ট, আনকি উকিলজনকো নেৰিলে, সকলোকে চেতাই কৰি দিলে। তেনেকুৱাবোৰক ধৰক না। আৰু আজি অসমৰ হকে, অসমী আইৰ হকে দুৰ্নীতিৰ বিৰুদ্ধে মাত মতা এজনক আপুনি জেলত ভৰাই দিছে। বাহ, যিমানে যি নহওক এয়া কেৱল ৰাজনৈতিক ষড়যন্ত্ৰ। তেওঁক যদি কা আন্দোলন কৰাৰ বাবে ধৰি এসপ্তাহৰ ভিতৰতে যদি এৰি দিয়াহেঁতেন, সেই আন্দোলনটো আৰু তীব্ৰ গতিত গ'লহেঁতেন। এটা কথা আপুনি মানিবই লাগিব যে যেতিয়া নতুন এখন চৰকাৰ আহে, তেতিয়াই সেই চৰকাৰখনক কোনোবাই দুৰ্নীতি কৰিলে অখিল গগৈ ডাঙৰীয়াই নাঙঠ কৰি পেলায় কেইজনমানক, আচলি চেহেৰাটো ৰাইজৰ সন্মুখত দি দিয়ে, আৰু সেইটোৱে এই চৰকাৰবিলাকৰ হজম নহয়। প্ৰত্যেকটো কথাতে অখিল গগৈয়ে উল্টাই পুল্টাই ধৰে, মূৰৰ কামৰি হৈ যায় প্ৰত্যেকখন চৰকাৰ। ইয়াৰ আগতেও অখিল গগৈ ডাঙৰীয়াক
কংগ্ৰেছ চৰকাৰৰ দিনত লুঙিয়ে চুঙিয়ে ঘৰত শুই থকা অৱস্থাতে দাঙি লৈ গৈ জেলত ভৰাই থৈ দিছিল। আকৌ আজি এখন চৰকাৰে এটা কথা পাহৰি নাযাব, সেইখিনি সময়ত 2014 চনত অখিল গগৈ ডাঙৰীয়াই কৈছিল যে সেইটো দলক ভোট দিব নালাগে, বিজেপি দলক ভোট দিয়ক আপোনালোকে, আৰু আজি আপোনালোকে এইটো কৰিছে। মই অখিল গগৈ ডাঙৰীয়াক কিছুমান ক্ষেত্ৰত ছাপোৰ্ট নকৰোঁ আৰু কিছুমান ক্ষেত্ৰত ছাপোৰ্ট কৰোঁ, কিন্তু সেইবুলি এজন অসমীয়াক এনেকৈ মানৱ অধিকাৰ আইন উলংঘ কৰি তেওঁক জেলত ইমান দিন ভৰাই থোৱাটো মই কেতিয়াও কামনা নকৰোঁ। কিয় নকৰোঁ জানেনে? কাৰণ হ'ল তেওঁ অসমৰ সম্পদ। তেওঁৰ কাৰণে কিছুমান চৰকাৰে যি টি কাম কৰিবৰ কাৰণে ভয় কৰে। আজি যদি তেওঁ এজন ৰেপিচ কোনোবা দাগী নেতা হ'লহেঁতেন মই কেতিয়াও এই ভিডিঅ'টো নবনালোঁ হয়। আৰু এটা কথা মই বিভিন্ন দল সংগঠনসমূহক মই ক'ব বিচাৰোঁ যে আপোনালোকৰ মাজতে, আমাৰ অসমীয়া জাতিটোৰ মাজতে মিল নাই। আপোনালোকৰ যিবিলাক দল সংগঠন, বেলেগ বেলেগ দল সংগঠন হ'ব পাৰে, আপোনালোকৰ যদি এইম এটাই থাকে তথাপিও আপোনালোকৰ মিল নাই। এই ঘটনাটোৰ পৰা এইটোৱে ওলাই পৰিলে। আপোনালোকে অখিল গগৈৰ মুক্তিৰ প্ৰতিবাদ আজিলৈকে কৰা দেখা নগ'ল। লুৰিণজ্যোতি গগৈ, সমুজ্জ্বল ভট্টাচাৰ্য আৰু বহুত, আপোনালোকে তেওঁক বেলেগ এটা দলৰ সংগঠনৰ নেতা বুলি নামানি অসমৰ জাতীয় জীৱনৰ, জাতিৰ হকে সংকটকালত নদী বান বিৰোধী, কা বিৰোধী এজন বিপদৰ সময়ৰ নেতা বুলি ভাবক। আৰু আমাৰ এই ৰহা যে টুল গেটত, তেওঁ নোহোৱা হ'লেতো আজি টুল গেট কত দিনৰ পৰা চলি থাকিল হয়। তেওঁক যেতিয়া জেলত ভৰালে আকৌ ৰহাৰ টুল গেটখন এতিয়া আকৌ অ'পেন কৰি দিলে, টেক্স ভৰি থাকক এতিয়া। অসমীয়া জাতিটো কেঁকুৰা জাতি বুলি কয় নহয়, সেইটোৱে ইয়াৰ পৰা এইটোৱে প্ৰতিপন্ন হ'ল। তেওঁৰ লগত মত বিনিময় পাৰ্থক্য থাকিব পাৰে, নিমিলিব পাৰে, কিন্তু আপোনালোকৰতো এইমটো একেটাই আছিল, কা বিৰোধ। তেওঁ নদী বান্ধৰ কথা পাহৰি নাযাব, নদী বান্ধ আন্দোলনত তেওঁ কিমান যোগদান কৰিছিল, তেওঁ কা বিৰোধত কিমান কৰিছিল, আৰু বহুতো কৰিছে, তাৰ ভিতৰত এটা হৈছে ৰহাৰ টুল গেট বন্ধ কৰাত। এটা কথা ভাবি চাব, আন 10 জনৰ দৰেও, আন 1000 জনৰ দৰেও অখিল গগৈ ডাঙৰীয়াই চাকৰি কৰি আৰামত ঘৰতে বহি খাই থাকিব পাৰিলে হয়, কিন্তু তেওঁ সেইটো নাভাবিলে। তেওঁ সদায় দুৰ্নীতিৰ বিৰুদ্ধে মাত মতা এজন অসমীয়া তেজাল নেতা হয়। বিভিন্ন ক্ষেত্ৰত আমাৰ পাৰ্থক্য থাকে, তেওঁ কেতিয়াবা কিছুমান ক্ষেত্ৰত এনেও জঁপিয়াই পৰে যিটো আমাৰ ভাল নালাগে, কিন্তু সেইবুলি আমি এজন অসমীয়াৰ হকে লাগি থকা, অসমীয়া ৰাইজৰ হকে লাগি থকা এজন নেতাক এনেদৰে হেৰুৱাব নিবিচাৰোঁ। জেলত আজি যিটো পৰ্যায়ত তেওঁক ৰখা গৈছে, খাদ্যনলীত ঘাঁহ, কিডনীত পাথৰ, কি ঠিক, কালিলৈ যদি কিবা এটা বেয়া হৈ যায় অসমীয়াই আকৌ তেনেকুৱা এজন নেতাক ঘূৰাই পাবনে? কেতিয়াও নাপায়। গতিকে সকলোকে মই অনুৰোধ কৰিছোঁ, মই অসম চৰকাৰকো অনুৰোধ কৰিছোঁ মোৰ ভিডিঅ'ৰ জৰিয়তে, আৰু লগতে মই আমাৰ অসমৰ বিভিন্ন দল সংগঠনসমূহকো মই অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে সকলোৱে এটা প্ৰতিবাদ কৰি বা অসম চৰকাৰৰ লগত কথা পাতি তেওঁক সোনকালেই ভাল চিকিৎসা এটা প্ৰদান কৰি বাহিৰত ওলাই অহা যাতে সহায় কৰে, তাকে মই ক'ব বিচাৰিছোঁ। ধন্যবাদ।